Marina, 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 Marina. আবে তই নেদেখা নেকি রে? তই নিজে দেখা নাই মোক কেলে কয়? আবে কি কথা কৈছ রে? তই নিজে যে দেখা নাই গান গাই কৈছ কি রে? গান গাই গৈ আছ যে গান গাই গৈ আছ মোক যে দেখা নাই। আবে তো দেখা নাই নেকি রে? আরে ভাই র মই গৈ আছো দুনিয়াকে খোজকাই চাইক লাগে। তই গান গাই গৈ আছো কমসে কম তো মানুষ চাব লাগে না, ভালকে চাব লাগে না, মানুষ দেখা নাই তো ভালকে চাই যাব লাগে। আবে মই নিজে রাস্তাতে গৈছো ন, রাস্তা গৈছে রাস্তা এনেকুৱা মানুহ খোজ মানুহ যাওঁতে হেৰি টেলি যায় নি মানুহ ইমান ডাঙৰ ৰাস্তা তুমি নেদেখা নেকি ৰে? ইমান ডাঙৰ ৰাস্তা ৰাস্তা তুমি দেখা নাই? ইমান ডাঙৰ ৰাস্তা কোলা চশমা লগাই যাওঁ এইফালে হে? আবে তুমি কি কথা কৈছা ৰে? তই ইমান ৰাস্তাটো দেখা নাই? আবে ক'ব বিচাৰিছা কি ৰে? কথাটো ভালকে ভাব পাই, ইমান ডাঙৰ ৰাস্তা কাক ধাক্কা মাৰিছা বে? ইমান ডাঙৰ ৰাস্তা তুমি কৈছো এইটো চাইডে, তই কৈছো সেইটো চাইডে, তই মোক দেখিয়ে তই খুন্দা মাৰিছ এইটো মানে বুজাইছা কা? তুমি ক'ব আহিছা? এ কি মানুহ ভাই তুমি, তুমি ক'ব আহিছা কোৱা? শুন কথা এটা শুনিলো ভালকে অকণ বুজি ল, মানুহ চাই চিতি যাওঁতে ভালকে চাই চিতি যাব লাগে হে, ভালকে চাই চিতি যাবি। মই একদম ধুনীয়াকে খোজকাঢ়ি গৈছো কিনাৰেদি, তই আহিছ এনেকুৱা এনেকুৱা আহিছ একদম মদাৰী মানুহ লিখিয়া, তই মানুহ চাই চিতি যাব লাগে, ওপৰেদি চাব লাগে যে মানুহ আহিছে নে নাই এফালে হে, বুজি নাপাওঁ এইবিলাক। অ হব দে, তই যেনেকুৱা যা শুই যা বাগৰি যা যি ক কৈ থাক যা ভাই, মই তোৰ লগত বেয়া হেৰি হ'ল, যা যা চাই ল'ম যা পিছত। মোটা লাগিছে ৰে, বাথৰুম নাই নেকি ইয়াত কৰো? এই মুটিয়ে দিম। ইয়াক আজি পালো, ইয়াত কি কৰিছে? মুটিছো অকৰে, এখন মোটা লাগা নি এখন মতিবৰ কাৰণে ইমান ধুনীয়া টয়লেট বনাই দিয়া আছে তাত, ঐ ইয়াত মোটাৰ জেগা নি এখন, এইবোৰ মানুহ ঘূৰে মেলে এইবোৰ ঘূৰিবৰ কাৰণে মানুহ বনাই দিছে, এখন মোটাৰ জেগা নি এখন। হলে যতন মতিবি কিনো ভাই, হে যতন মতিব নালাগে নহয়, কেলে যতন মতিছে? টয়লেট দিয়া আছে দুকোচমান গ'লে আগত, অকমান আগত টয়লেটটো আছে, তাত গৈ মতিব লাগে, ইয়াত মতিব, ইয়াত কেলে মতিব লাগে? হে লোকেল আমি নিজৰ মানুহখিনিয়ে দি আমি এইবিলাক লেতেৰা কৰি থওঁ মতিব নালাগে ন, এইবোৰ বেয়া ভাল মানুহ আহে বাহিৰা মানুহ আহে, এইবোৰ চাই চিতি পেচাব কৰিব লাগে, ইমান ধুনীয়া পেচাব কৰা জেগা আছে, মোক বহুত জোৰ লাগিছিলে, হলেও দুখৰ তাত যদি মই যাবলৈ যাওঁ ন তাৰ আধাত নাপাওঁগৈ, মোৰ ওলাই যাব পেণ্টিটি যাবেৰিকা, হ'ব দে যি কৰিলি কৰিলি আজি, আৰু এনেকুৱা এইবিলাক নকৰিবি আৰু, তোৰ বেয়া কথা, বাহিৰা মানুহ ইয়াত কোনোবা এজনে দেখিলে বেয়া হ'ব, ক'ব ইয়াৰ লোকেল মানুহবিলাকে যদি এনেকুৱা কৰে বাহিৰা মানুহবিলাকে কি কৰিব, এইবোৰ চাব লাগে ভালকে, বহুত খাই হ'ব দে হ'ব, এইবোৰ এইবোৰ বেয়া হেৰি নকৰিবি এইবিলাক ভাই, আৰু এইবিলাক এইবাৰ হেৰি নহয় ভাল কথা বেয়া কথা এইবোৰ, আৰু নেক্সট টাইম এনেকুৱা নকৰিবি, আৰু ফটো ফকটি আমি নকৰিবি এইবিলাক, কিহত পঢ়িছ? এইবাৰ হায়াৰ ছেকেণ্ডেৰী দিম। অঁ ভাল কথা, পঢ়ি পঢ়া কেনেকুৱা চলিছে? ভাল চলিছে, পঢ়াটো পঢ়ি আছো, ঠিকে আছে ভাল কথা, এইবোৰ ইমান হ'ব দে আমি নকৰিবি বোলে, নাই নাই মোৰ বহুত যোৱা দৌৰাব লাগি আহিছিলে খালি মই তাত, হ'ব হ'ব ঠিক আছে, নেক্সট টাইম এনেকুৱা নিজৰে বেয়া লাগে নহয় এইবোৰ বেয়া কথা, হেৰি হ'ব দিয়া ঠিক আছে।